স্বাগতম জানাইছোঁ মোৰ চেনেললৈ। মই তাৰিকুল ইছলাম আৰু আপোনালোকে চাই আছে তাৰিক টক। সকলো মানুহৰে বিদেশ ভ্ৰমণৰ এটা সপোন থাকে আৰু এই সপোনটো নিশ্চয় আপোনাৰো আছে, মোৰো আছে, যাৰ কাৰণে 2019 চনতে মই পাছপোৰ্ট বনাইছিলোঁ আৰু 2019ৰ পৰা আজি 2023 চন পাইছে এতিয়ালৈকে, কিন্তু মই এইখনৰ তেনেকুৱা কাম অহা নাই। কিন্তু ভাগ্য, কাইলৈ মই গৈ আছোঁ বাংলাদেশ। হয়, মই গৈ আছোঁ কাইলৈ বাংলাদেশ আৰু বাংলাদেশৰ প্ৰতিটো খোজ মই ভিডিঅ' আকাৰেৰে আপোনালোকক দেখুওৱাৰ কাৰণে মই চেষ্টা কৰিম। কিন্তু প্ৰতিটো ভিডিঅ' মই এই যিটো মোৰ তাৰিক টক চেনেল এইটোত মই আপলোড নকৰোঁ, মোৰ অন্য এটি চেনেল ডায়েৰী 24 তাত আপলোড কৰিম। গতিকে অনুগ্ৰহ কৰি আপোনালোকে ডেছক্ৰিপশ্যনত গৈ মোৰ এই লিংকটো চাব পাৰে, চাইট এইটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে ভিডিঅ'বোৰ পাই থাকে। যা নহওক, বাংলাদেশ যোৱাৰ পূৰ্বে তাত কি ঘটি আছে বা তাত কি আছে মইতো একো নাজানো, বা আপুনিও হয়তো যদি যোৱা নাই নাজানে, জানিম, কাইলৈৰ পৰা জানিম। এতিয়া মই যিখিনি জানো বাংলাদেশৰ এটা আৰ্হি, এবাৰ মই ইতিহাসৰ পাত লুটিয়াম। এবাৰ কল্পনা কৰক, যদি এই ভাৰতবৰ্ষ আগৰ সেই ভাৰতবৰ্ষ হৈ থাকিলহেঁতেন, মানে ধৰক পাকিস্তান, বাংলাদেশ আৰু আমাৰ ভাৰতবৰ্ষ যদি এখনেই হৈ থাকিলহেঁতেন, তেন্তে ভাবক কিমান ডাঙৰ এটা এৰিয়া, কিমান মানে হিউজ পপুলেশ্যন, কিমান শক্তিশালী দেশ হ'লহেঁতেন এইখন। ভাবক, এতিয়াও আমাৰ ভাৰতবৰ্ষ কম নহয়। এই যে ভাগ বতৰাবোৰ হ'ল, পাকিস্তান হ'ল, এইফালে আকৌ পাকিস্তানৰ পৰাই কাটি কিনে বাংলাদেশ হ'ল, এইফালে বা আমাৰ ভাৰত এখন থাকিল, মানে গোটেইবোৰ যে ছিঙি গ'ল যে, এই বস্তুটো কেনেকৈ আহিল জানেনে? ব্ৰিটিছৰ কাৰণে। মই ব্ৰিটিছক জগৰীয়া এইকাৰণে কৰিছোঁ, আপুনি শুনিব, বুৰঞ্জীয়ে কয়, যেতিয়া ব্ৰিটিছে আমাক শাসন কৰে প্ৰায় 200 বছৰ, সেই শাসন মানে শোষণ কৰিছিল আচলতে, সেই শাসন আৰু শোষণৰ মাজেৰে তেওঁলোকৰ কিন্তু এটা ভয় আছিল মনত, সেইটো হৈছে যে ভাৰতবৰ্ষৰ মানুহৰ যিটো একতাৰ এনাজৰি, সেই একতাৰ এনাজৰিডালক কিন্তু ব্ৰিটিছেও ভয় কৰিছিল, যাৰ ফলত তেওঁলোকে বিভিন্ন ক্ষেত্ৰত ভাৰতবৰ্ষৰ প্ৰতিজন ব্যক্তিক ভয় কৰি কিছুমান সিদ্ধান্ত লোৱাৰ পৰা দূৰত আছিল। সেই সময়ত ব্ৰিটিছে ভাবিলে, যদি আমি এনেকৈ তেওঁলোকৰ বান্ধোন ছিঙিব নোৱাৰোঁ, তেতিয়াহ'লে এদিন আমাৰ কাৰণে বিপদ আহিব। বিপদ এইটোৱেই যে আমি কোনোদিন তেওঁলোকৰ ওপৰত আমি শাসন কৰিব নোৱাৰিম। তেওঁলোকে আৰু এই লক্ষ্য আগত ৰাখি তেওঁলোকে আৰম্ভ কৰিলে ডিভাইড এণ্ড ৰুল, যিটো আমি সকলোৱে জানো যে ধৰ্মৰ ভিত্তিত, ধৰ্মৰ পোক এটা সকলোৰে মূৰত সোমাই দিছে যে তুমি হিন্দু, তুমি মুছলমান, তুমি হিন্দু হৈ তুমি মুছলমানৰ কথা শুনিব নালাগে, তুমি মুছলমান হৈ তুমি হিন্দুৰ তলত থাকিব নালাগে তোমাৰ। আৰু এই ব্ৰিটিছৰ কুবুদ্ধি কিছুমান নেতাৰ মূৰত সোমাই গ'ল, যাৰ কাৰণে তেওঁলোকে সেই ৰাজনীতি আৰম্ভ কৰি দিলে। আৰু তেনেকৈ আৰম্ভ হ'ল মুছলিম লীগৰ এই কথাটো ভাৰতবৰ্ষৰ যিখিনি মানুহ আছিল, সঁচাকৈ বহুত বেছি তেওঁলোকৰ শিক্ষা দীক্ষা নাছিল আৰু তেওঁলোক মানে সহজ সৰল আছিল, অৰ্থাৎ আমাৰ ভাৰতবৰ্ষৰ সেই সময়ৰ মানুহখিনি বহুত বেছি সহজ সৰল আছিল, যাৰ কাৰণে এই ধৰ্মৰ গোড়ামীৰ যিটো কথা, সেইটো প্ৰত্যেকৰে মূৰে মূৰে সোমাই দিলে, তো আজিও নোহোৱা নহয়, এতিয়াও আছে। এই ধৰ্মৰ পোকটো প্ৰত্যেক মানুহৰ মূৰত সোমাই দিলে, এটা কথাই ক'লে যে হিন্দু হৈ তুমি মুছলমানৰ তলত কিয় থাকিবা, মুছলমানক আকৌ ক'লে তুমি মুছলমান হৈ হিন্দুৰ তলত কিয় থাকিবা, তোমালোকৰ শাসন কৰিবৰ কাৰণে হিন্দুই তোমাক শাসন কৰিব নালাগে নহয়, তোমালোকৰ মুছলমান প্ৰধান ঠাই, ইয়াতে মুছলমানৰ ইলেকশ্যন কৰা, মুছলমানৰ কাৰণে কেণ্ডিডেট দিয়া। এই বস্তুবোৰ তেওঁলোকে কি কৰিলে, প্ৰত্যেকগৰাকী ভাৰতৰ মানুহৰ মূৰত সোমাই দিলে ভাৰতবৰ্ষৰ। তেতিয়া কিন্তু ভাৰতবৰ্ষ হৈ আছিল এখন ডাঙৰ দেশ এখন, য'ত পাকিস্তান, বাংলাদেশ সকলো এক হৈ আছিল। জন্মহল মুছলিম লীগেই তেওঁলোকে ডিমাণ্ড কৰিলে যে আমাক নিজা আমাৰ ঠাই লাগে, আৰু যাৰ কাৰণে তেওঁলোকে পাকিস্তানৰ ডিমাণ্ড কৰিলে। পিছত আকৌ এই পাকিস্তানৰে এটা অংশ গৈ বাংলাদেশ হ'ল। ভাৰতবৰ্ষৰ পৰা 1946 চনত পাকিস্তানে কি কৰিলে, বাংলাদেশকো একেলগে লৈ ল'লে। কিন্তু বাংলাদেশৰ যিখিনি মানুহ, তেওঁলোকৰ ভাষা হৈছে বেংগলী, আৰু বেংগলী মানুহখিনি তেওঁলোকৰ ওপৰত জোৰ কৰি জাপি দিয়া হ'ল উৰ্দু ভাষা।
এতিয়া আপুনিয়ে ভাবক, এতিয়া মই অসমীয়া, আপুনি অসমীয়া, আপোনাৰ ওপৰত যদি এতিয়া কোনোবা বেলেগ ভাষা যদি এটা জাপি দিয়া হয়, আপোনাৰ ভাষাটোৰ প্ৰতি কিমান এটা আপোনাৰ দুখৰ কথা হ'ব নহয় জানো? আমি ভাবিবই নোৱাৰোঁ যদি মোক যদি কোনোবাই যদি জাপি দিয়ে কিবা এটা ভাষা। সেই সময়ত সেই বাংলাদেশৰ মানুহখিনিক, সহজ সৰল মানুহখিনিক কি কৰিলে পাকিস্তানে, কি কৰিলে তেওঁলোকৰ যিখিনি থলুৱা ভাষা বা উৰ্দু ভাষা, এইখিনি তেওঁলোকে কি কৰিলে বাংলাদেশৰ প্ৰত্যেকগৰাকী ব্যক্তিৰ মানে জোৰ কৰি জাপি দিলে যে তোমালোকে এই এই ভাষাটোৱে ক'ব লাগিব, বাংলা আমি ভাষা আমি একচেপ্ট নকৰোঁ। আৰু এই বাংলাদেশী যিখিনি মানুহ আছে সেইখিনি কি কৰিলে তেওঁলোকে, অৰ্থাৎ পাকিস্তানে বহুত বেছি অত্যাচাৰ কৰিলে, অপমানিত কৰিলে, নিজৰ নিজৰ লুটপাত আৰম্ভ হ'ল, মানে তেওঁলোকক বহুত বেছি অন্যায় কৰিলে। আৰু এই অপমান, এই কষ্ট সহ্য কৰিব নোৱাৰি এটা সংগঠনৰ জন্ম দিলে সেই বাংলাদেশৰ মানুহখিনি, অৰ্থাৎ বেংগলী ভাষীখিনিয়ে। সেই বেংগলী ভাষীত কিন্তু অকল যে মুছলমানে সোমাই আছিল তেনেকুৱা নহয়, হিন্দু মানুহো তাত কিছু পৰিমাণে সোমাই আছিল। তেওঁলোকে এটা সংগঠনৰ জন্ম দিলে, সেইটো হৈছে আৱামী লীগ। আৰু এই আৱামী লীগৰ তত্ত্বাৱধায়ক আছিল শ্বেখ মুজিবুৰ ৰহমান, আৰু তেখেত হৈছে বৰ্তমান বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা, তেখেতৰ পিতৃ। আৰু তেখেতৰ তত্ত্বাৱধানতে সেই কি কৰিলে বাংলাদেশৰ এটা সুকীয়া স্বাধীনতাৰ কাৰণে সংগ্ৰাম আৰম্ভ হ'ল সেই পাকিস্তানত থাকি। আৰু 1970 চনত সেই পাকিস্তানত ইলেকশ্যন আৰম্ভ হ'ল। ইলেকশ্যন আৰম্ভ হওঁতে সেই যি আৱামী লীগ আছিল, এই আৱামী লীগৰ জয়লাভ হয়, জয়লাভ কৰে তেওঁলোকে। কিন্তু জয়লাভ কৰাৰ পিছতো সেই সময়ৰ পাকিস্তানৰ জেনেৰেল আয়ুব খানে শ্বেখ মুজিবুৰ ৰহমানক কিন্তু দায়িত্বভাৰ ল'ব নিদিলে। একমাত্ৰ কাৰণ হৈছে তেওঁ বেংগলী কথা কয় বা বেংগলী ভাষী, যাৰ কাৰণে তেওঁক কি নকৰিলে দায়িত্বভাৰ নিদিলে। আৰু দায়িত্বভাৰটো নিদিলেই তেওঁক বিভিন্ন দোষত ফচাই তেওঁক জেলতো পঠালে। আৰু সেই জেলত যোৱাৰ পিছতেই হৰতাল আৰম্ভ হ'ল, হাই কাজিয়া, মাৰপিট, এইবিলাক বহুত কিবা কিবি হ'ল। হৰতালৰ পিছত 1971 চনত বাংলাদেশ এখন ছেপাৰেট দেশ, কাণ্ট্ৰি হিচাপত নিজে স্বাধীনতা লাভ কৰিলে। যা নহওক, এইবাৰ আহিছোঁ বাংলাদেশক লৈ কেইটামান টুকুৰা ফেক্টছ, মই কেইটামান ফেক্টছ ক'ম, সেইখিনি আপোনালোকে এবাৰ শুনিব। এই বাংলাদেশতেই এনেকুৱা এটা শিক্ষাৰ কনচেপ্ট এটা, সেইটো হৈছে বোট স্কুলিং, অৰ্থাৎ নাৱত শিক্ষা গ্ৰহণ। কাৰণ বাংলাদেশখন এনেকুৱা এখন ঠাই য'ত বানপানী বহুত বেছি হৈ থাকে, যাৰ কাৰণে পঢ়াৰ কাৰণে ল'ৰা ছোৱালীৰ বহুত বেছি অসুবিধা হয়। সেই হেতুকে স্কুল বহুত কেইখন নাৱৰ ওপৰতে স্কুলৰ ব্যৱস্থা কৰি দিছে বাংলাদেশত। আৰু সেই ল'ৰা ছোৱালীবিলাকে একো অসুবিধা নোহোৱাকৈ তেওঁলোকে কি কৰে, নাৱৰ ওপৰতে স্কুলত, স্কুলখনে নাও, নাৱতে তেওঁলোকে পঢ়া শুনাৰ কাৰণে ব্যৱস্থা কৰি লৈছে। আৰু বাংলাদেশৰ যিটো ৰাষ্ট্ৰীয় সংগীত আৰু আমাৰ ৰাষ্ট্ৰীয় সংগীত, দুয়োটাৰ লিখক কিন্তু এজনেই, তেখেত হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ। আৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ লিখনিতেই দুখন দেশৰ ৰাষ্ট্ৰীয় সংগীত আজি দুয়োখন দেশে আঁকোৱালি লৈছে। আমাৰটো হৈছে জনগণ মন অধিনায়ক জয় হে ভাৰত ভাগ্য বিধাতা, আৰু তেওঁলোকৰ হৈছে আমাৰ সোণাৰ বাংলা আমি তোমাকে ভালোবাসি। বাংলাদেশখন যদিও এখন সৰু দেশ, কিন্তু ইয়াৰ পপুলেশ্যন কিন্তু কম নহয়। পপুলেশ্যন যদি গোটেই ৱৰ্ল্ডত হিচাপত চোৱা যায়, টপ টেনৰ ভিতৰত যদি গণা হয়, তেতিয়াহ'লে তাত কিন্তু বাংলাদেশো আছে। আৰু বাংলাদেশৰ কি জানেনে, এতিয়া যে আমাৰ বাল্য বিবাহৰ কাৰণে আমাৰ ভাৰতবৰ্ষৰ বিশেষকৈ অসমত এৰেষ্ট হৈ আছে, বাংলাদেশ এনেকুৱা এখন দেশ বিশ্বৰ ভিতৰত, অৰ্থাৎ গোটেই পৃথিৱীৰ ভিতৰত বাংলাদেশ দ্বিতীয় নম্বৰ শাৰীত আছে যিয়ে বাল্য বিবাহৰ ক্ষেত্ৰত মানে নাম আহে। এইটো কিন্তু মোৰ কথা নহয়, ইউনেস্কোৰ এটা ডেটামতে পোৱা গৈছে। কিন্তু এতিয়া বহুত শিথিল হোৱা বুলি শুনিছোঁ, কাৰণ বাংলাদেশত এতিয়া বহুত শিক্ষাৰ মানদণ্ড বহুত উন্নত হৈছে। বিশেষকৈ যদি আমি ল'ৰাতকৈ ছোৱালীৰ হিচাপ চোৱা যায়, ট'টেল পপুলেশ্যন হৈছে আপোনাৰ 74% গোটেই বাংলাদেশৰ, এন টি আৰ বাংলাদেশৰ 74ৰ 71% কিন্তু আপোনাৰ ছোৱালীৰ শিক্ষা, অৰ্থাৎ ছোৱালীক কিন্তু বহুত বেছি শিক্ষিত কৰিছে বৰ্তমান বাংলাদেশৰ প্ৰতিগৰাকী ব্যক্তিয়ে। এইটো এটা খুব ভাল কথা। আৰু আমি সকলোৱে জানো বাংলাদেশৰ আৰু ভাৰতৰ আৰু এটা মিল হৈছে, সেইটো হৈছে সুন্দৰবনৰ এটা হিচ্ছা, এটা ভাগ আমাৰ ভাৰতবৰ্ষত,
অর্থাৎ 40% ভারতত আছে সুন্দরবনৰ আৰু 60% বাংলাদেশত আছে। এইটো এটা দুইখন দেশকে এটা খুব সুন্দর এটা যুগলবন্দী এটা তেওঁলোকে এই অরণ্যখনেই আমাক এটা বান্ধনত রাখি থৈছে। গতিকে বহুত বেছি কথা নকওঁ, বাংলাদেশৰ বিষয়ে বহুত বেছি নাজানো, কাইলৈৰ পৰা মই গৈ বাংলাদেশৰ বিষয়ে জনাৰ কাৰণে এটা চেষ্টা কৰিম। গতিকে কাইলৈৰ পৰা ভিডিঅ'সমূহ চাব মোৰ ডাইৰী 24 পুনৰ কৈছোঁ। আজিৰ এই ভিডিঅ'টি মই ইয়াতে সমাপ্ত কৰিম। এইটো জাষ্ট মই এটা আপোনালোকক আভাস দিবৰ কাৰণে ভিডিঅ'টি বনালোঁ আৰু যাম বুলি কোৱাৰ কাৰণে ষ্টেটাছটো আজিকালি চবেই দিয়ে, মই ষ্টেটাছ দিয়া নাই। গতিকে মই ভিডিঅ' বনাই দিলোঁ, মই কাইলৈ গৈ আছোঁ বাংলাদেশ। কি আনিব লাগে সকলোৱে কমেণ্টত জনাব। বাই বাই।